দ্বিতীয় দিনও বাল্য বিবাহৰ বিৰুদ্ধে অব্যাহত অভিযান। দ্বিতীয় দিনতো বহু স্বামীক গ্ৰেপ্তাৰ। বাল্য বিবাহৰ বিৰুদ্ধে কঠোৰ প্ৰশাসন। কেবিনেট সিদ্ধান্তৰ পাছতেই একচন মোডত চৰকাৰ প্ৰশাসন। সমগ্র রাজ্যজুড়ি তীব্র অভিযান বাল্য বিবাহৰ বিৰুদ্ধে। অভিযানৰ প্ৰথম দিনতেই সমগ্র রাজ্যজুড়ি গ্ৰেপ্তাৰ হৈছিল 21 শতাধিক বেআইনি স্বামীৰ বিৰুদ্ধে এই তীব্র অভিযান। দ্বিতীয় দিনতো কঠোৰ প্ৰশাসন। দিনটোত কেইবা শতাধিক বেআইনি স্বামীক গ্ৰেপ্তাৰ, লগতে বহুজনৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ। হুজাইত বাল্য বিবাহেৰে জড়িত 2 শতাধিক গ্ৰেপ্তাৰ, টিয়ক আৰক্ষীৰ জালত কেইবাজনো। আনহাতে বেআইনীভাৱে বিয়া কৰোৱা স্বামী গ্ৰেপ্তাৰৰ পাছতেই সাব্যস্ত হৈছে তীব্র প্ৰতিবাদ। ঠায়ে ঠায়ে ৰাইজে খেৰ কৰিছে থানা। মানকাছাৰত অভিযানৰ মাজতেই হোকাবহ ঘটনা। ঝাওডাঙা পূবেৰ গাঁৱত বোৱাৰীৰ আত্মহত্যা। অভিযানৰ বাবে আতংকিত হৈ আত্মহত্যাৰ সন্দেহ। এঘাৰ বছৰ পূৰ্বে বাল্য বিবাহ হৈছিল খুচবু বেগমৰ। কভিডৰ সময়ত মৃত্যু হৈছিল স্বামীৰ। পিতৃ মাতৃ জেলত যোৱাৰ আশংকাত কৰিলে আত্মহত্যা। মাৰ্ঘেৰিটাতো বাল্য বিবাহৰ বিৰুদ্ধে অভিযান। লিডুত 5 জনৰ বিৰুদ্ধে ৰুজু গোচৰ। গ্ৰেপ্তাৰৰ পাছতেই পৰিয়ালত অভাৱনীয় পৰিস্থিতি। হিয়া ঢাকুৰি কান্দিলে পত্নীয়ে, কান্দি কান্দি অচেতন হৈ পৰিল পত্নীয়ে। মাজুলীত বাল্য বিবাহৰ 24 অভিযুক্তক জামিন। অভিযানৰ দ্বিতীয় দিনাও কেইবাজনো মোল্লা, কাজি, জোনাব, পূজাৰী আটক। পশ্চিম কাৰ্বি আংলঙৰ পূজাৰীসহ আটক 9 জন। লংকাত বিবাহৰ অভ্যৰ্থনাৰ মাজতেই পলাল দৰা। এনেদৰেই ৰাজ্যজুৰি অব্যাহত বাল্য বিবাহ বিৰোধী অভিযান। অভিযানৰ মাজতেই পুনৰ মুখ্যমন্ত্ৰীৰ হুংকাৰ। 2026ৰ বিধানসভা নিৰ্বাচনলৈ অব্যাহত থাকিব এই অভিযান। বাল্য বিবাহৰ বিৰুদ্ধে কঠোৰ চৰকাৰ। অভিযান আজিও চলিব, কালিও চলি থাকিব। আমাৰ যিখিনি অভিযুক্তক আমি আইনৰ কাঠগড়ালৈকে ননালৈকে আৰু পৰৱৰ্তী পৰ্যায়তো বাল্য বিবাহৰ ঘটনা পোহৰলৈ অহাৰ লগে লগে আমি তীব্ৰ বা আমি শক্তিশালী ব্যৱস্থা হাতত। দ্বিতীয় দিনতো বহু ঠাইতে চলিল অভিযান। দ্বিতীয় দিনলৈ 4,000ৰো অধিক গোচৰ ৰুজু হৈছে ৰাজ্যত। দ্বিতীয় দিনত গ্ৰেপ্তাৰ 22 অধিক অভিযুক্ত। পৰৱৰ্তী সময়ত এই সংখ্যা বৃদ্ধি পোৱাটো নিশ্চিত। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।